নমস্কাৰ, ৰিমটত অসম টুডে দৰ্শকসকলক দিবলৈ লৈছোঁ এটা অতি গুৰুত্বপূৰ্ণ খবৰ। অসম টুডেৰ বাতৰি প্ৰভাৱ পৰিছে আৰু বৰহাটত বিদ্যালয়লৈ যোৱাৰ পথত এগৰাকী ছাত্ৰীৰ নিৰুদ্দেশ শীৰ্ষক বাতৰিটো অসম টুডেত সবিস্তাৰে প্ৰচাৰ হোৱাৰ পাছত নিৰুদ্দিষ্ট ডিম্পী বৰাক আজি ৰেলৱে আৰক্ষীৰ সহযোগত বৰহাট থানাৰ আৰক্ষীয়ে যোৰহাটৰ নকছাৰী ৰেলৱে ষ্টেচনৰ উদ্ধাৰ কৰিবলৈ সক্ষম হয়। অৱশ্যে নিৰুদ্দেশ হোৱাৰ কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই। জানিব পৰা মতে চৰাইদেউ জিলাৰ বৰহাট আৰক্ষী থানাৰ অন্তৰ্গত বৰপথাৰ গাঁৱৰ নিবাসী ভৈৰৱ বৰাৰ কন্যা তথা নাহৰ হাইস্কুল দশম শ্ৰেণীত পঢ়া ডিম্পী বৰা বিদ্যালয়লৈ যোৱাৰ পথত নিৰুদ্দেশ হৈ আছিল আৰু পৰিয়ালৰ সূত্ৰে জানিব পৰা মতে যোৱা 21 জানুৱাৰীত ডিম্পী বৰাই নিজা বাসগৃহৰ পৰা পুৱা 8:30 বজাত বিদ্যালয়লৈ যোৱাৰ পথত নিৰুদ্দেশ হৈছিল। 5 দিনৰ মূৰত সেই ডিম্পী বৰা নিৰুদ্দিষ্ট ডিম্পীক পাই মাক দেউতাকে স্বস্তিৰ নিশ্বাস পেলায় বুলি জানিব পৰা গৈছে। আৰু অন্যহাতে অসম টুডেক ধন্যবাদ জনায় পৰিয়ালৰ লোকে। আমি পুনৰবাৰ জনাইছোঁ অসম টুডে দৰ্শকসকলক, অসম টুডেৰ বাতৰি প্ৰভাৱ পৰিছে বৰহাটত। বৰহাটত বিদ্যালয়লৈ যোৱাৰ পথত এগৰাকী ছাত্ৰীৰ নিৰুদ্দেশ শীৰ্ষক বাতৰিটো অসম টুডেত সবিস্তাৰে প্ৰচাৰ হোৱাৰ পাছতে এই নিৰুদ্দিষ্ট ডিম্পী বৰাক আজি ৰেলৱে আৰক্ষীৰ সহযোগত বৰহাট থানাৰ আৰক্ষীয়ে যোৰহাটৰ নকছাৰী ৰেলৱে ষ্টেচনত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। বৰহাটৰ পৰা ৰুস্তম গগৈ, ৰিপৰ্ট অসম টুডে।